ডিব্ৰুগড় চকীডিঙৰ পৰা নাহকতে এজন যুৱক নিৰুদ্দেশ হোৱা ঘটনাই এতিয়া সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। উল্লেখযোগ্য যে নাহকতীয়া বৰমা গাঁৱৰ নিবাসী পূৰ্ণকান্ত হাজৰিকা আৰু ডিম্বেশ্বৰী হাজৰিকাৰ কনিষ্ঠ পুত্ৰ বিশ্বজিৎ হাজৰিকা নামৰ যুৱকজনে যোৱা 3 ছেপ্টেম্বৰ সোমবাৰে ফটিত মটৰচাইকেলেৰে ওলাই যোৱাৰ পিছত কোনো সুসত্তৰ নাই নাহৰকটীয়াৰ এই যুৱকজনৰ। কোনো সদাহৰ ব্যক্তিয়ে এই লোকজনৰ সন্ধান পালে NA365 লাইভৰ সৈতে যোগাযোগ কৰিব বুলি আশাবাদী। নামৰূপৰ পৰা বন্দনা গগৈ, NA365 লাইভ।